হেল্ল' ভ্ৰৱান আপোনালোক সকলোকে স্বাগতম জনাইছোঁ চিখাছ দিনলিপিৰ ফালৰ পৰা অন্য এটা ৰেচিপিলৈ আজি মই গুড় দি বনোৱা নাৰিকলৰ লাড়ু ৰেচিপি এটা আপোনালোকৰ লগত শ্বেয়াৰ কৰিব ওলাইছোঁ খাবলৈ খুব ভাল হোৱাৰ লগতে হেল্ডিও হয় গুড় দি বনোৱাৰ কাৰণে আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব তেতিয়াহ'লে আহক আমি দেৰি নকৰি ৰেচিপিটোৰ ফালে আগবাঢ়ো এয়া মই দুটা ডাঙৰ চাইজৰ নাৰিকল মিক্সিতে ৰুকি লৈছোঁ আপোনালোকে ৰুকনিৰ সহায়তো ৰুকি ল'ব পাৰে আৰু এই নাৰিকলখিনি মই এইটো জোখৰ বাতিৰে জুখি চাইছিলোঁ বাতিটোৰে জোখোঁতে চাৰি বাতিমান হৈছিলে এতিয়া ইয়াত মই একেটা বাতিৰে ডেৰ বাতি গুড় যোগ কৰি দিছোঁ এতিয়া গুড় আৰু নাৰিকলখিনি অলপ হাতেৰে মোহাৰি মোহাৰি এইদৰে মিক্স কৰি লৈছোঁ আৰু হাতত যদি আপোনালোকৰ অলপ সময়টো বেছি থাকে তেতিয়া এইখিনি ভালদৰে মিক্স কৰি হোৱাৰ পিছত দুই তিনি ঘণ্টাৰ কাৰণে ঢাকি ৰাখি দিব তেতিয়া গুড়খিনি অলপ গলিও যায় তেতিয়া ভাজিবৰ কাৰণেও বেছি সময় নালাগে নহ'লে এইদৰে মিক্স কৰি ল'লেও সময়টো বেছি নালাগে গোটেইখিনি ভালদৰে মিক্স কৰি হোৱাৰ পিছত মই এইখিনি লগে লগেই বনাম গতিকে গেছটো অন কৰি এখন কেৰাহী পাতি দিছোঁ আৰু গেছৰ ফ্লেমটো একেবাৰে ল' কৰি দিছোঁ ইয়াতে এতিয়া গুড় আৰু নাৰিকলৰ মিশ্ৰণখিনি যোগ কৰি দিছোঁ এতিয়া এই মিশ্ৰণখিনি অলপ কম জুইতে ভালদৰে ভাজি ল'ব লাগিব মানে অলপ গোটা বান্ধি অহালৈকে এইখিনি ভাজি ল'ব লাগিব নাৰিকলৰ লাড়ু বনাওঁতে গেছটো যদিও কমাই লৈ ভজা হয় তথাপিও গেছৰ ওচৰৰ পৰা আঁতৰি নাহিব মানে আমি ঘনাই ঘনাই মিশ্ৰণখিনি লৰাই থাকিব লাগে নহ'লে অতি সোনকালে এইখিনিত কেৰাহীত লাগি যোৱা দেখা যায় আৰু তেতিয়া কেৰাহীত লাগি গ'লে লাড়ুখিনিৰ ৰংটোও ভাল নহয় আৰু খাবলৈও গৈ পাছত ভাল নহয়গৈ কিছুমান গুড় গোটা গোটা হৈ আছে গতিকে মই হেতাখনৰ সহায়েৰে এইখিনি ভাঙি দিছোঁ আৰু কণ্টিনিউ এইদৰে লৰাই গৈছোঁ মই গুড় আৰু নাৰিকলৰ মিশ্ৰণখিনি প্ৰায় সাত আঠ মিনিটমান সময় ভাজি ললোঁ কম জুইতে খুব ধুনীয়াকৈ এইখিনি মিক্স হৈ পৰিছে এতিয়া ইয়াত দুটা ইলাচি খুন্দি যোগ কৰি দিছোঁ গোন্ধৰ কাৰণে আৰু টেষ্টো অলপ ভাল হ'ব ইলাচি নাথাকিলে আপোনালোকে অকণমান ডালচেনি গুড়ি কৰি তেনেকৈও দিব পাৰে নাৰিকল আৰু গুড়ৰ মিশ্ৰণখিনি ভালদৰে ভাজি লোৱা হৈ গৈছে অলপ এনেকৈ হাতত লৈ লাড়ু এটাৰ দৰে বনাই চালেই গম পোৱা যায় এয়া চাওক খুব ধুনীয়াকৈ লাড়ু এটাৰ দৰে বান্ধ খাই আহিছে এইখিনি আৰু ভাজিব নালাগে নহ'লে বেছি ভাজি পেলালে পিছত লাৰুখিনি বনাবৰ কাৰণে অসুবিধা হ'ব এতিয়া গেছটো অফ কৰি দিছোঁ আৰু গৰমে গৰমে এইখিনি প্লেট এখনলৈ উলিয়াই লৈছোঁ এতিয়া লগে লগে লাড়ুখিনি বনাই ল'ব লাগিব আৰু মিশ্ৰণখিনি ভাজিবৰ কাৰণে মোৰ বাৰ পোন্ধৰ মিনিটমান সময় লাগিলে সকলোৱে টাইমিংটো একে নহ'বও পাৰে কাৰণ গেছৰ জুই বা কেৰাহীখন কেনেকুৱা মেটেৰিয়েলৰ ব্যৱহাৰ কৰিছে সেইটোৰ ওপৰতো সম্পূৰ্ণ নিৰ্ভৰ কৰিব এয়া চাওক খুব সহজতে এটা নাৰিকলৰ লাড়ু বনাই হৈ গ'ল আৰু গৰম ভাৱটো ওলাই নাযাবৰ কাৰণে মই নাৰিকলৰ মিক্সাৰখিনি অলপ এনেকৈ হেঁচি ৰাখিছোঁ মাজে মাজে হাতখন পানীৰে তিয়াই থাকিব কাৰণ মিশ্ৰণখিনি বহুত বেছি গৰম হৈ আছে আৰু এইদৰে বনাই থাকোঁতে কেতিয়াবা মিশ্ৰণখিনি বহুত বেছি শুকাই যোৱা দেখা যায় তেতিয়া অকণমান গাখীৰ দি কেইমিনিটমান সময়ৰ কাৰণে গৰম কৰি ল'ব আৰু গুৰৰ ৰঙটোৰ কাৰণে কিছুমান নাৰিকলৰ লাড়ুৰ কালাৰটো অলপ বেছি ক'লা হয় বা কিছুমান অলপ পাতল ৰঙচুৱা টাইপৰ হয় আশা কৰিছোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো চাই ভাল পালে তেতিয়াহ'লে আকৌ লগ পাম এটা নতুন ৰেচিপিৰে সৈতে আৰু ৰেচিপিটো চোৱাৰ কাৰণে ধন্যবাদ জনালোঁ